সকলোকে স্বাগতম জনাইছোঁ মোৰ চেনেল টেকবয় আসামলৈ। সো আজিৰ এই ভিডিঅ'টোত আপোনালোকৰ ওচৰত এটা ফন্ট লৈ আহিছোঁ, যিটো ফন্ট আপোনালোকে ইউজ কৰি নিজৰ ফটোতে হওক, থাম্বনেইলতে হওক বা যিকোনো ক্ষেত্ৰত আপোনালোকে ইউজ কৰিব পাৰে। ভিডিঅ'ৰ ক্ষেত্ৰতো আপোনালোকে ইউজ কৰিব পাৰিব। তো প্ৰথমতে আপোনালোকে প্লে ষ্টৰত যাব লাগিব। প্লে ষ্টৰত গৈ আপোনালোকে Pixellab ডাউনলোড দিব লাগিব। তো Pixellabত আপোনালোকে যদি টাইপ কৰে তো দেখিবলৈ পাইছে এইটো Pixellab আহি গৈছে। ইয়াত আপোনালোকে ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ পিছত আপোনালোকৰ এপটো আহি যাব। সো অলৰেডি মোৰ ইনষ্টল আছে, সো সেইকাৰণে ওপেন দেখাইছে, আপোনালোকে ইনষ্টল কৰি ল'ব। ঠিক আছে, ইনষ্টল কৰাৰ পিছত আপোনালোকে এইটো ওপেন কৰি ল'ব। ওপেন কৰাৰ পিছত আপোনালোকে এইটো মিনিমাইজ কৰি দিব, আৰু একো কৰিব নালাগে, এইটো মিনিমাইজ কৰি থৈ দিয়ক। ওকে, মিনিমাইজ কৰাৰ পিছত আপোনালোকক মই এটা লিংক ডেছক্ৰিপশ্যনত দিছোঁ, ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত থাকিব। তাত ফন্ট লিংক বুলি থাকিব, তাত আপোনালোকে ক্লিক কৰি যাব লাগিব। তো মই লিংকটো আপোনালোকক দেখাই দিছোঁ। এইটোৱে হ'ল লিংক। তো আপোনালোকৰ বেটাৰ নলেজৰ কাৰণে মই ইয়াতে দেখাই দিছোঁ। তো মই ইয়াতে ক্লিক কৰি মই লিংকটো আপোনালোকক দেখাই দিছোঁ, কেনেকুৱা ইণ্টাৰফেচ আহিব আপোনালোকৰ ওচৰত। তো এনেকৈ আপোনালোকৰ ওচৰত গোটেইখিনি আহি যাব, মই যি দিছোঁ। তো বেকগ্ৰাউণ্ডখিনিও পাই যাব। তো থাৰ্ড নম্বৰটো দেখিছে, এইটো আমাৰ সেইটো আহি গৈছে ফন্টটো। চিম্পলি আপোনালোকে ইয়াতে ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পিছত আপোনালোকে ইয়াতে দেখিবলৈ পাইছে, ইয়াতে এটা ডাউনলোড অপশ্যন আহিছে, তাত আপোনালোকে ক্লিক কৰিব। তো মই ক্লিক কৰিছোঁ। ক্লিক কৰাৰ পিছত দেখিবলৈ পাইছে ইয়াতে ডাউনলোড হৈ গৈছে আপোনাৰ ফাইলটো। তো এই ফাইলটো আপোনালোকৰ ফাইল মেনেজাৰৰ ডাউনলোড ফ'ল্ডাৰত ছেভ হ'ব। সো মই তাত আপোনালোকক লৈ গৈছোঁ। ফাইল মেনেজাৰ অহাৰ পিছত দেখিবলৈ পাইছে ডাউনলোড যিটো ফাইল আছে তাত আপোনালোকৰ ডাউনলোড হৈ যাব, বা আপোনালোকৰ যি ঠাইত ডাউনলোড হয় তাত ডাউনলোড হৈ যাব। তো মই তলত আহিছোঁ, অহাৰ পিছত দেখিবলৈ পাইছে। তো এই ফন্টটোৰ নাম হ'ল উৰবান জংগল। তো এই এনেকুৱা যিটো ফাইল আপোনালোকৰ ইয়াতে দেখিবলৈ পাব, তেতিয়া আপোনালোকে ইয়াতে কি কৰিব, এই যিটো ফাইল আছে তাতে আপোনালোকে ক্লিক কৰি দিব। চিম্পলি ক্লিক কৰাৰ পিছত আপোনালোকে দেখিবলৈ পাইছে ইয়াতে এক্সট্ৰেক্ট বুলি এটা অপশ্যন আহিছে, তাত আপোনালোকে ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পিছত এই গোটেইখিনি আপোনালোকৰ এক্সট্ৰেক্ট হৈ যাব। এই যিটো জিপ ফাইল আছে তাৰ পৰা এটা ফ'ল্ডাৰ ক্ৰিয়েট হৈ যাব ছেম নামৰে। তো দেখিবলৈ পাইছে ইয়াতে উৰবান জংগল বুলি এটা ফ'ল্ডাৰ ক্ৰিয়েট হৈ গৈছে, তাৰ ভিতৰত আপোনালোকে যাব। তো এই দুটা আমাৰ প্ৰয়োজন হ'ব। তো এই দুটা কি কৰিব, আপোনালোকে ইয়াতে ক্লিক কৰি দুটাকে চিলেক্ট কৰি লৈ আপোনালোকে তিনিটা ডটত ক্লিক কৰি মুভ যিটো অপশ্যন আছে মুভত ক্লিক কৰি তো আপোনালোকে ষ্ট'ৰেজত যাব। যোৱাৰ পিছত আপোনালোকে Pixellab বুলি এটা ফ'ল্ডাৰ পাব। তো এই ফ'ল্ডাৰটো তেতিয়াহে পাব যদি আপোনাৰ Pixellabটো অলৰেডি ইনষ্টল থাকে। যদি ইনষ্টল নাথাকে তেতিয়াহ'লে এইটো ফ'ল্ডাৰ নাপায়। তো সেইবাবে মই কৈছোঁ আপোনালোকে আগতে Pixellabটো ইনষ্টল দি ল'ব। দি লোৱাৰ পিছত আপোনালোকে ইয়াৰ ভিতৰত সোমাব। সোমোৱাৰ পিছত ইয়াতে এটা ফন্ট বুলি ফ'ল্ডাৰ থাকিব। তো এই ফ'ল্ডাৰটো চিম্পলি থাকে আৰু কেতিয়াবা নাথাকে। তো যদি নাথাকে তেতিয়াহ'লে আপোনালোকে ইয়াতে ফ'ল্ডাৰ এটা বনাই ল'ব ফন্টৰ, আৰু বা ডাইৰেক্ট বাহিৰত থ'লেও কোনো কথা নাই, কিন্তু ফন্টটো বনাই ল'ব যাতে আপোনালোকৰ অসুবিধা নহয় পিছত চিলেক্ট কৰাত। তো ইয়াতে মই গৈ তো চিলেক্ট কৰা ফন্টটো মই ইয়াতে মুভ কৰি দিম। তো ইয়াৰ পৰা তাত মুভ হৈ গ'ল। হোৱাৰ পিছত আমি একো নকৰোঁ, এতিয়া এইটো মিনিমাইজ কৰি দিছোঁ, কৰি আমি ডাইৰেক্টলি ইয়াতে আহিম। অহাৰ পিছত আপোনালোকে কি কৰিব লাগিব, প্ৰথমতে আপোনালোকে ইয়াতে বেকগ্ৰাউণ্ডটো ল'ব লাগিব। ইয়াতে আপোনালোকৰ তিনিটা ডট আছে, তাতে আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ইউজ ইমেজ গেলাৰী, ইয়াতে আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াৰ পৰা যিকোনো এটা বেকগ্ৰাউণ্ড লৈ ল'ব। তো মই ইয়াতে বেকগ্ৰাউণ্ড এটা লৈ লৈছোঁ। তো ধৰা হ'ল মই ইয়াতে এটা ফৰেষ্ট লৈ লৈছোঁ। তো ফৰেষ্টৰ বেকগ্ৰাউণ্ড ল'ব পাৰে, বা আপোনালোকে ইচ্ছা কৰিলে যিকোনো ভিডিঅ'ৰ কাৰণে যদি কৰিব খোজে তেতিয়াহ'লে বেকগ্ৰাউণ্ডটো এটা কালাৰত থ'ব, লাষ্টত ক্ৰমা কি দি ভিডিঅ'ত এপ্লাই কৰিব পাৰিব। যিসকলে ক্ৰমা কি জানে তেতিয়াহ'লে বুজি পাব, আৰু যদি বুজি নাপায় তেতিয়াহ'লে কমেণ্ট কৰিব, মই তাৰ ওপৰত এটা ভিডিঅ' বনাই দিম। তো ইয়াতে বিশেষ আপোনালোকে একো কৰিব নালাগে। এই য'ত টেক্সট আছে টেক্সটৰ আপোনালোকে দুবাৰ ক্লিক কৰিব। কৰাৰ পিছত ইয়াতে ধৰা হ'ল মই যিহেতু অসম গ্ৰীণী প্লেচ হয়, তো এছাম ফৰেষ্টৰ মাজত থাকিলে অলপ ভাল লাগে দেখাত। তো মই ইয়াতে ক্লিক কৰি লৈছোঁ। লোৱাৰ পিছত এতিয়া এই আখৰটো বনাব কেনেকৈ সেই ষ্টাইলত। তো আপোনালোকে কি কৰিব লাগিব, ইয়াতে ক্লিক কৰাৰ পিছত তলত আপুনি দেখিবলৈ পাইছে এ বুলি আহিছে, তাতে আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ইয়াতে আপোনালোকে ফণ্টত যাব লাগিব। ফণ্টত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনালোকে মাই ফণ্টত যাব। মাই ফণ্টত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ইয়াতে আপোনালোকৰ এটা এড অপশ্যন থাকিব, টেক্সট এড কৰিবৰ কাৰণে বা ফণ্ট এড কৰিবৰ কাৰণে। তো ইয়াতে আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনালোকে য'ত ফণ্টত থৈছিলে Pixellabৰ ভিতৰত ফণ্ট ফ'ল্ডাৰটো, সেইটো বিচাৰিব। তো দেখিবলৈ পাইছে ইয়াতে Pixellabটো আহি গৈছে, যিটো ফ'ল্ডাৰ হয়, তাত মই ক্লিক কৰিম। ক্লিক কৰাৰ পিছত আপোনালোকে দেখিবলৈ পাইছে ইয়াতে ফণ্ট আহিব। ফণ্ট ফ'ল্ডাৰ ক্লিক কৰাৰ পিছত আপোনালোকে এটা কথা সদায় মনত ৰাখিব লাগিব, যিটো আপোনালোকে ফণ্ট ইউজ কৰিব সেইটো ফণ্টটোৰ নামটো আপোনালোকে জানি থ'ব, কাৰণ কেতিয়াবা মিক্স হৈ যায়। আগতে যদি আপোনালোকে আৰু কিছুমান ফণ্ট থাকে তাৰ লগত মিক্স হৈ যাব পাৰে। তো নামটো মনত ৰাখিব। তো মই ৰাখিছোঁ উৰবান জংগল বুলি। তো এইটো চিলেক্ট কৰিবৰ কাৰণে আপোনালোকে ইয়াতে
এটা বক্স আছে ইয়াতে আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ পিছত এড সিলেক্টত ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনালোকে একেবাৰে তলত আহি দেখিবলৈ পাইছে উৰবান যিটো জংগল আছে এইটো আহি গৈছে তো ইয়াতে আপোনালোকে লক্ষ্য কৰিব মই যেতিয়া ইয়াতে ক্লিক কৰিম এইটো নামটো চেঞ্জ হৈ যাব ওকে সো মই ক্লিক কৰিছো তো দেখিবলৈ পাইছে ইয়াতে চেঞ্জ হৈ গৈছে তো এতিয়া আপোনালোকে ওকে কৰি দিয়ক ওকে কৰাৰ পিছত দেখিবলৈ পাইছে এই যিটো নেম আছে নেমটো ষ্টাইলিছ হৈ গৈছে তো এইটো আপোনালোকে ধৰি টানি ডাঙৰ কৰি ল'ব তো এইটো আপোনালোকে যেনেকৈ থৈ আপোনালোকে বেকগ্ৰাউণ্ডত ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত অলপমান টাইম চাই থাকিব চাৱাৰ পিছত আপোনালোকে নিজে গম পাব যেন আখৰটোৱে ফৰেষ্টৰ মাজত সোমাই গৈছে বা মাজৰ পৰা বস্তুটো আখৰটো ওলাই আহিছে তো এতিয়া কথা হ'ল আপোনালোকে এনেকৈও থ'ব পাৰে থোৱাৰ পিছত যদি আপোনালোকে ভাবে মই এইটো বস্তু অলপমান বেন কৰিব খোজো তো আপোনালোকে আখৰটোত সিলেক্ট কৰি এনেকৈ এইট থাকিব নহয় ইয়াতে আহি আপোনালোকে একেবাৰে তলত এটা বস্তু থাকিব পাৰ্সপেক্টিভ বুলি এটা অপচন আছে তাত আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনালোকে যেনেকুৱা মোচন আপোনালোকৰ প্ৰয়োজন হয় আপোনালোকে এইটো আগতে সেটআপ কৰি ল'ব তাৰে আগতে আপোনালোকে ইয়াতে ক্লিক কৰি এইটো অন কৰি ল'ব তেতিয়া আপুনি আখৰটো মুভ হ'লে তেতিয়া আপোনাৰ অলপমান বেছি সুবিধা হ'ব যে কেনেকৈ আপুনি কৰিব বিচাৰে তো এই বস্তুটো আপোনালোকে এনেকৈ ল'লে লৈ অলপমান এনেকৈ দিলে উঠাই দিলে ওকে দিয়াৰ পিছত আপোনালোকে এনেকৈ অলপমান মিলাই ল'লে তো দেখিবলৈ পাইছে মই এতিয়া বেকগ্ৰাউণ্ডত ক্লিক কৰি দিম এনেকুৱা লাগিছে যেন আখৰখিনি সঁচাকৈ কিবা এটা চিষ্টেমেদি ইয়াক বহুৱা হৈছে তো দেখিবলৈ পাইছে এনেকৈ আপোনালোকে যিটো আখৰ আছে সেইটো বহাই ল'ব পাৰিব তো ইয়াতে কিছুমান ইফেক্ট আছে ইফেক্টবিলাকো আপোনালোকে দিব পাৰিব তো আপোনালোকে তললৈ আহি শ্বেডো অকণমান দি দিব যদি পাৰে তো শ্বেডো দিলে কি হয় পিছফালে অকণমান যদি কলা ভাব থাকে তেতিয়াহ'লে অলপমান বেছি অৰিজিনেল যেন লগা হয় যাতে বস্তুটো সঁচাকৈ তাত আছে বা আপোনালোকে আৰু এটা কাম কৰিব পাৰে বা যিটো ড্ৰয়িং আছে ড্ৰয়িং পেঞ্চিল তো মই দেখাই দিছোঁ ইয়াতে আপোনালোকক ইয়াতে ক্লিক কৰাৰ পিছত এই ড্ৰ যিটো পেঞ্চিল আছে তাত আপোনালোকে ক্লিক কৰি একেবাৰে তলত আহিব আহি কিনে তলত যে একদম ব্লাৰ ৰেডিয়াছ আছে যে ব্লাৰ ৰেডিয়াছ আছে এইটো একেবাৰে বঢ়াই দিব দি প্ৰায় এইখিনি বস্তু ইয়াতে ৰাখিব 13-24 মানতে ৰাখিব ৰাখি এই যিটো প্লাছ চিন আছে তাতে আপোনালোকে ক্লিক কৰি ল'ব ক্লিক কৰি ইয়াতে আপোনালোকে ক্লিক কৰিব কৰাৰ পিছত তলত যেনেকৈ আপোনালোকে এটা টেক্সচাৰ দিব তো পাৰিলে ইয়াৰ লগত মিলা এটা যিকোনো অলপ গাঢ় মানে অলপ ব্লেক টাইপৰ কালাৰ এটা দিব চেষ্টা কৰিব ইয়াৰ লগত মিলা তো মই এনেকুৱা এটা দি লৈছোঁ ইয়াতে এইখিনি মানে মিলা দেখিবলৈ পাইছে ইয়াতে আহিছে একেবাৰে ব্লেকো অলপ সেউজীয়া টাইপ তো তাৰ পৰা মই ওকে কৰি লৈছোঁ লৈ ওকে কৰি দিছোঁ দিয়াৰ পিছত মই এতিয়া ইয়াতে সেই বস্তুটো এডাল আঁচ টানি দিওঁ আঙুলিৰে তো আপোনালোকে ধৰিব পাৰিছে মই যদি এইখিনি জেগাত যদি এনেকৈ দিওঁ দেখিব পাইছে এনেকুৱা দেখিছে আহিছে তো এনেকুৱাকৈ আহিব মইতো মিনিমাইজ কৰি লৈছোঁ তলত দিব তলত এনেকৈ অকণমান মিলাই দিব যাতে বস্তুটো হেৰি হয় আৰু অকণমান আগত এনেকৈ অলপমান ঘুহি দিব তো খোৱাৰ পিছত দেখিবলৈ পাইছে আগত অকণমান কলা ভাৱটো আহিছে যেন ছায়া এটা পৰিছে তো সেনেকুৱা হ'ব আৰু পাৰে যদি আপোনালোকে এইখিনি ছাইৰ পৰা মাজেদি এডাল এনেকৈ আঁচ এডাল দি দিব তাত মানে কোনটো দিব যিটো মানে ড্ৰ কৰা সেইটোৰ পৰা এনেকৈ অকণমান দি দিব তো এনেকুৱা লাগিব যেন বস্তু সঁচাকৈ একদম ৰিয়েল এটা কিবা এটা টেক্সচাৰৰ ওপৰত পৰিছে ওকে তো মই আপোনালোক দেখাই দিছোঁ তো দেখিবলৈ পাইছে এতিয়া আৰু অলপমান বেছি মানে ৰিয়েলিষ্টিক যেন লগা হ'ল ইয়াৰ পিছত মই আপোনালোকক আৰু এটা দেখাই দিছোঁ যেনে ধৰা হ'ল বেকগ্ৰাউণ্ডৰ ক্ষেত্ৰত মই বেকগ্ৰাউণ্ডটো চেঞ্জ কৰি মই দেখাই দিছোঁ যেনেকৈ মই থাম্বনেইলত দুটা দিছিলোঁ আপোনালোকৰ পিকচাৰ তো মই লৈ লৈছোঁ এইটো লোৱাৰ পিছত এইটো এটা কৰি লৈছোঁ তাৰপিছত এইটো মই ইয়াতে চিম্পলি বহাই দিছোঁ ইয়াতে অকণমান সৰু কৰি ল'ম তো আপোনালোকে এনেকৈ বহাই ল'ব পাৰে লৈ আপোনালোকে কি কৰিব আখৰটোত ক্লিক কৰি ইয়াতে কালাৰ এটা অপশ্যন আছে ইয়াতে আহিব অহাৰ পিছত কালাৰত ক্লিক কৰিব ক্লিক কৰি মই সেম কৈছোঁ ইয়াৰ পৰা ৰংটো সিলেক্ট কৰিব নালাগে তো এটা প্লাছত ক্লিক কৰিব আকৌ প্লাছত ক্লিক কৰাৰ পিছত আকৌ ইয়াৰ পৰা ক্লিক কৰিব ইয়াতে ক্লিক কৰাৰ পিছত পাৰিলে ইয়াৰ পৰা কালাৰটো ল'ব ট্ৰাই কৰিব ইয়াতে চাব কালাৰটো কি আহে আপোনালোকে ইয়াতে ক্লিক কৰি থাকিলে কালাৰটো তাত আহি থাকিব তো পৰাপক্ষলৈ তাৰ পৰা ল'ব চেষ্টা কৰিব অলপ যাতে এই গাছবিলাকৰ ফাকৰ যিটো এটা ৰং আছে সেইটো ল'ব চেষ্টা কৰিব তো এইটো গ্ৰেড হ'ব তো মই লৈছোঁ তো দেখিবলৈ পাইছে এতিয়া কি হ'ল আপুনি যিটো কালাৰ এই আখৰটোত লৈছে এইটো কালাৰ অলৰেডি ইয়াতে এক্সিষ্ট আছে তো সেইবাবে অলপ মেটচ খাই গৈছে ওকে
বা এইটো অলপ য়েল্লো শ্বেডত য়েল্লো ল'ব পাৰে এইটো আখৰ আছে এই আখৰটো আপোনালোকে ইয়াতে ক্লিক কৰি কপি কৰি ল'ব পাৰে কপি কৰি লোৱাৰ পিছত এতিয়া এই যিটো আখৰ এই আখৰটো আপোনালোকে উল্টা কৰিব পাৰিব যাৰ শ্বেডো বনাব পাৰিব মই দেখাই দিছোঁ কেনেকৈ বনায় তো আপোনালোকে ইয়াতে আহিব লাগিব 3D rotate বুলি আহিব তো ইয়াতে আপোনালোকে 3D rotate-ত ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনালোকে এক্স এক্সিছ যে আছে এক্স এক্সিছটো আপোনালোকে চেঞ্জ কৰিব লাগিব তো এনেকৈ আপোনালোকে দিয়ে উল্টা হৈ যাব তো ইয়াতে চিম্পলি অ'কে কৰি ল'ব লোৱাৰ পিছত এই যিটো আখৰ আছে এইটো এনেকৈ তাৰ কাষত বহাই দিব বহাই দিয়াৰ পিছত আপোনালোকে কি কৰিব আকৌ এই যে প্ৰস্পেক্টিভ আছে ইয়াতে আপোনালোকে আকৌ ক্লিক কৰিব ক্লিক কৰি অকমান মিলাই ল'ব যাতে হেৰি হয় তেতিয়া আপোনালোকে ক্লিক কৰি লওক লোৱাৰ পিছত কিন্তু প্ৰস্পেক্টিভটো ইউজ কৰোঁতে আপোনালোকে দেখিবলৈ যে মই ওলোটা কৰিছিলোঁ ওলোটা কিয় হোৱা নাই এইটো দেখায় একো নাই এইটো যেতিয়া আমি ইয়াতে ক্লিক কৰিম আৰু অট'মেটিকলি মিলি যাব তো আপোনালোকে যে বাহিৰত ক্লিক কৰে অলপ টাইমৰ কাৰণে দেখিবলৈ পাইছে ইয়াতে ইয়াৰ শ্বেডো টাইপ হৈ গৈছে কিন্তু ইয়াতে শেষ নহয় আপোনালোকে শ্বেডোটো ক্লিক কৰি তো ইয়াৰ অপেচিটিটো কমাই দিব লাগিব অপেচিটি যেতিয়া আমি কমাই দিছোঁ তেতিয়া চেম এনেকুৱা আহিছে যেন সঁচাকৈ তাৰ এটা ইয়াতে হেৰি পৰিছে তো ইয়াতে আপোনালোকে গ্লিচ দিবৰ কাৰণে আকৌ ড্ৰ কৰিব পাৰে ড্ৰ কৰি ল'ব পাৰে তো ড্ৰটো কেনেকুৱা ধৰণৰ হ'ব যেটো ইয়াৰ পৰা অহা ৰশ্মিটো যেনেকৈ য়েল্লো শ্বেপৰ হয় সূৰ্যৰ পৰা অহা তো আপোনালোকে ইয়াতে ডাইৰেক্টলি একো নকৰাকৈ ডাইৰেক্ট ইয়াৰ পৰা য়েল্লোটো ল'ব পাৰে ধৰক মই এইটো য়েল্লো লৈছোঁ লৈ ইয়াতে ব্লাৰটো অ'কে কৰি লয় তো মই এই এম আছে এমৰ পৰা এনেকৈ অলপমান টানি দিছোঁ ঠিক এনেকৈ অলপমান টানি দিছোঁ বা অলপমান মিলাকৈ টানি দিব আৰু এই এমৰ পৰা ইফালে অলপমান টানি দিব ইফালে অলপমান টানি দিব ইফালে এনেকৈ টানি দিব পাৰে এনেকৈ দিব পাৰে বা এনেকৈও দিব পাৰে সৰি এইটো অলপ ভুল হ'ল এনেকৈ দিব পাৰে তো এনেকুৱা লাগিব যেন মানে যিটো ৰশ্মি আছে এইটো লাগি কিনে তাৰ পৰা আহি গৈছে তো এইবিলাক নিজৰ ওপৰত আপুনি কিমান মানে ক্ৰিয়েটিভ কৰিব পাৰে তো মই যিখিনি লাগি পাৰোঁ মই আপোনালোকক দেখাইছোঁ তো আপোনালোকে ইয়াতে আৰু ইউজ কৰি প্ৰফেশ্যনেল বনাব পাৰে তো এই কুল ফন্টটো আপোনালোকে কুল হিচাপত ইউজ কৰিব তো সেইবাবে মই আজি এই ভিডিঅ'টো লৈ আহিছোঁ আৰু যদি ভাল লাগিছে ভিডিঅ'টো তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব বহুতে ছাবস্ক্ৰাইব নকৰে প্ৰায় 2000-3000 নতুন নতুন মানুহ আহে কিন্তু ছাবস্ক্ৰাইব কমকৈ কৰে তো আশা কৰিছোঁ আপোনালোকে ছাপোৰ্ট কৰিব ছাবস্ক্ৰাইব কৰিব শ্বেয়াৰ কৰিব লাইক কৰিব যদি ভাল লাগিছে চ' এইখিনিয়ে কৈ আজিৰ ভিডিঅ'টো সামৰিলোঁ টেক কেয়াৰ বাই বাই